আৰম্ভ হ'ল অমৃত কলহ যাত্ৰা। বিৰুবাৰী কালী মন্দিৰৰ পৰাই প্ৰথমে সংগ্ৰহ হ'ল এমুঠি মাটি। গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মেগেন হৰণীয়ে হাতত কললৈ সংগ্ৰহ কৰিলে মাটি। প্ৰধানমন্ত্ৰী মোদীৰ সপোন বাস্তৱায়িত কৰিবলৈ সমগ্ৰ দেশজুৰি মোৰ মাটি মোৰ দেশৰ অভিযান। এই অভিযানৰ সৈতে সংগতি ৰাখি অসমতো আৰম্ভ অমৃত কলহ যাত্ৰা। অসমৰ 270টা ব্লকৰ পৰা 270টা কলহত মাটি আৰু চাউল সংগ্ৰহ কৰি পঠিওৱা হ'ব ৰাজধানী দিল্লীলৈ। সেই উদ্দেশ্যে বুধবাৰৰ পৰা প্ৰতিখন গাঁও পঞ্চায়ত, পৌৰসভা, পৌৰ নিগমত আৰম্ভ হৈছে পৰিয়ালে প্ৰতি এমুঠি মাটি সংগ্ৰহ। প্ৰতিটো ফ্লেটৰ পৰা সংগ্ৰহ কৰা হৈছে এমুঠিকৈ চাউল। আৰু ইতিমধ্যে আজিৰ পৰা আমাৰ 12-13টা ৱাৰ্ডৰ পৰা আৰম্ভ হ'ব, অহাকালি 16-17টা আৰম্ভ হ'ব। দুদিনৰ তিনিদিনৰ ভিতৰত গোটেই গুৱাহাটীৰ আমি মাটি সংগ্ৰহ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিম আৰু অহা 1 তাৰিখলৈ আমি এই মাটি সংগ্ৰহ কৰি 2 তাৰিখে 2 অক্টোবৰ দিনাখন আমি জিলা প্ৰশাসন কাৰ্যালয়ত আমি জমা দিয়াৰ পিছত পৰৱৰ্তী সময়ত তেওঁলোকে দিল্লীলৈ প্ৰেৰণ কৰিব। গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মিগিন শৰণীয়াই মহানগৰীৰ 29 নম্বৰ ৱাৰ্ডত বৃহস্পতিবাৰে পুৱাই সংগ্ৰহ কৰিলে ভূমি। বিৰুবাৰী কালী মন্দিৰ অঞ্চলৰ ঘৰৰ পদূলিয়ে পদূলিয়ে গৈ সংগ্ৰহ কৰিলে এমুঠি মাটি অথবা চাউল। এই আমাৰ ঘৰৰ পৰাই এমুঠি মাটি দিলোঁ। এইটো মানে দি মানে বহুত সুখী পালোঁ, মানে খুব ভাল লাগিল। এইটো নতুন দিল্লীলৈ যাব আৰু তাতে আমাৰ এটা হেৰি নিৰ্মাণ হ'ব। আমি সকলোৱে আনন্দিত হৈছোঁ। আৰু আমাৰ মহানগৰৰ লগতে ৰাজ্যৰ আন আন প্ৰান্ততো আৰম্ভ হৈছে অমৃত কলহ যাত্ৰা। বৃহস্পতিবাৰে মৰাণ পৌৰসভাত অমৃত কলহ যাত্ৰাৰ শুভাৰম্ভ কৰিলে কেবিনেট মন্ত্ৰী যোগেন মহনে। ইয়াৰ 11টা ৱাৰ্ডত প্ৰতিটো ৱাৰ্ডতে সংগ্ৰহ কৰি আমি ৱাৰ্ডত ৰাখিম আৰু ৱাৰ্ডৰ পৰা আমি 2 তাৰিখে মিউনিচিপাল বৰ্ডলৈ এই মাটিখিনি আমি লৈ যাম। উল্লেখযোগ্য যে পদূলিয়ে পদূলিয়ে এই মাটি সংগ্ৰহ পৰ্ব অহা 1 অক্টোবৰৰ পূৰ্বে সমাপ্ত কৰিব লাগিব। 1 অক্টোবৰৰ পিছত পৌৰ নিগম কৰ্তৃপক্ষই জিলা প্ৰশাসন কাৰ্যালয়লৈ পঠিয়াব সংগৃহীত ভূমি আৰু তাৰ পৰা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ আৰু 28 অক্টোবৰত দিল্লীলৈ প্ৰেৰণ কৰিব 270টা মাটি সংগৃহীত কলহ। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু গুৱাহাটীৰ পৰা সঞ্জয় বৰাৰ সহযোগত বলিন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিৰুবাৰী কালী মন্দিৰৰ পৰাই প্ৰথমে সংগ্ৰহ হ'ল এমুঠি মাটি। গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মেগেন শৰণীয়ে হাতত কললৈ সংগ্ৰহ কৰিলে মাটি। প্ৰধানমন্ত্ৰী মোদীৰ সপোন বাস্তৱায়িত কৰিবলৈ সমগ্ৰ দেশজুৰি মোৰ মাটি মোৰ দেশৰ অভিযান। এই অভিযানৰ সৈতে সংগতি ৰাখি অসমতো আৰম্ভ অমৃত কলহ যাত্ৰা। অসমৰ 270টা ব্লকৰ পৰা 270টা কলহত মাটি আৰু চাউল সংগ্ৰহ কৰি পঠিওৱা হ'ব ৰাজধানী দিল্লীলৈ। সেই উদ্দেশ্যে বুধবাৰৰ পৰা প্ৰতিখন গাঁও পঞ্চায়ত, পৌৰসভা, পৌৰ নিগমত আৰম্ভ হৈছে পৰিয়ালে প্ৰতি এমুঠি মাটি সংগ্ৰহ। প্ৰতিটো ফ্লেটৰ পৰা সংগ্ৰহ কৰা হৈছে এমুঠিকৈ চাউল। আৰু ইতিমধ্যে আজিৰ পৰা আমাৰ 12-13টা ৱাৰ্ডৰ পৰা আৰম্ভ হ'ব, অহাকালি 16-17টা আৰম্ভ হ'ব। দুদিনৰ তিনিদিনৰ ভিতৰত গোটেই গুৱাহাটীৰ আমি মাটি সংগ্ৰহ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিম আৰু অহা 1 তাৰিখলৈ আমি এই মাটি সংগ্ৰহ কৰি 2 তাৰিখে 2 অক্টোবৰ দিনাখন আমি জিলা প্ৰশাসন কাৰ্যালয়ত আমি জমা দিয়াৰ পিছত পৰৱৰ্তী সময়ত তেওঁলোকে দিল্লীলৈ প্ৰেৰণ কৰিব। গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মিগিন শৰণীয়াই মহানগৰীৰ 29 নম্বৰ ৱাৰ্ডত বৃহস্পতিবাৰে পুৱাই সংগ্ৰহ কৰিলে ভূমি। বিৰুবাৰী কালী মন্দিৰ অঞ্চলৰ ঘৰৰ পদূলিয়ে পদূলিয়ে গৈ সংগ্ৰহ কৰিলে এমুঠি মাটি অথবা চাউল। এই আমাৰ ঘৰৰ পৰাই এমুঠি মাটি দিলোঁ। এইটো মানে দি মানে বহুত সুখী পালোঁ, মানে খুব ভাল লাগিল। এইটো নতুন দিল্লীলৈ যাব আৰু তাতে আমাৰ এটা হেৰি নিৰ্মাণ হ'ব। আমি সকলোৱে আনন্দিত হৈছোঁ। আৰু আমাৰ মহানগৰৰ লগতে ৰাজ্যৰ আন আন প্ৰান্ততো আৰম্ভ হৈছে অমৃত কলহ যাত্ৰা। বৃহস্পতিবাৰে মৰাণ পৌৰসভাত অমৃত কলহ যাত্ৰাৰ শুভাৰম্ভ কৰিলে কেবিনেট মন্ত্ৰী যোগেন মহনে। ইয়াৰ 11টা ৱাৰ্ডত প্ৰতিটো ৱাৰ্ডতে সংগ্ৰহ কৰি আমি ৱাৰ্ডত ৰাখিম আৰু ৱাৰ্ডৰ পৰা আমি 2 তাৰিখে মিউনিচিপাল বৰ্ডলৈ এই মাটিখিনি আমি লৈ যাম। উল্লেখযোগ্য যে পদূলিয়ে পদূলিয়ে এই মাটি সংগ্ৰহ পৰ্ব অহা 1 অক্টোবৰৰ পূৰ্বে সমাপ্ত কৰিব লাগিব।
এক অক্টোবরের পিছত পৌর নিগম কর্তৃপক্ষ জেলা প্রশাসন কার্যালয়ে পঠিয়াব সংগৃহীত ভূমি। আর তারপরে শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র আর 28 অক্টোবর দিল্লিলে প্রেরণ করব 270টা মাটি সংগৃহীত কলহ। মরাণর ঋষেশ্বর বড়া আর গুয়াহাটির সঞ্জয় বড়ার সহযোগত বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।